নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'ত। আপুনি সদায় ৰাতিপুৱা কিছুমান এনেকুৱা কাম কৰিব লাগে যাৰ দ্বাৰা আপোনাৰ জীৱনটো সফল হয়। আহক চাই লওক ভিডিঅ'টোত। ঘৰত এটা নিশ্চয় তুলসীৰ পুলি ৰুব। তুলসীৰ গছ বহুত পজিটিভ এনাৰ্জিৰ হয় আৰু এই গছে বায়ু বিশুদ্ধ কৰে। পুৱা ঘৰৰ পৰা ওলাওঁতে তুলসী গছক সেৱা জনাব, সদায় ডাঙৰক সন্মান কৰিব। ঘৰৰ পৰা ওলালে ডাঙৰক সেৱা কৰিহে ওলাব। দিনটো আপুনি পুৱা গধূলি বিশেষকৈ পুৱাৰ ভাগত নিশ্চয় প্ৰাৰ্থনা কৰিব। জীৱনত আমাৰ প্ৰাৰ্থনাৰ মহত্ব বহুত বেছি। ৰাতিপুৱা ঘৰৰ পৰা ওলালে দৈ এচামুচ খাই যাব আৰু যিকোনো শুভ কামতো ওলালে দৈ খাব পাৰে। এনে কৰিলে আপোনাৰ ৰাতিপুৱাটো বহুত ধুনীয়া হৈ পৰিব। ৰাতিপুৱা ঘৰৰ পৰা ওলোৱাৰ আগতে যদি আপোনাৰ ঘৰত পাৰ চৰাই আছে তেনেহ'লে পাৰ চৰাইক দানা খুৱাব পাৰে। এনে কৰিলে আপোনাৰ মনটো পজিটিভ এনাৰ্জিৰে ভৰপূৰ হ'ব। এই পাঁচটা কাম যদি আপুনি ৰাতিপুৱা কৰে তেনেহ'লে আপুনি সফল হ'বই, আপোনাৰ জীৱনটো হাঁহিৰে ভৰি পৰক তাৰে কামনা কৰিলোঁ। ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।